মাইরা কানে ডেটা কটন ক্যান্ডি নিলে ন আজি রাতি লক্ষী পূজা কানে যা জুগা কৰিছো হ্যালো ফ্রেন্ডস ই খবর আপোনালোকৰ মোৰ ভালেই মোৰ চেনেলৰ অন্য এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি ইয়া ভিডিঅ একদম পুৰা ৰাস্তাৰ পৰা কৰি আছো বাহিৰত আছো মাইৰাক স্কুলত থলো স্কুলত থৈ পেলাই যিহেতু আজি লক্ষ্মী পূজা আৰু প্ৰথমতে আপোনালোক সকলোকে মই লক্ষ্মী পূজা বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা আৰু ইয়াতে আচলতে লক্ষ্মী পূজা বুলি নহয় ইয়াতে কোজাগৰি পূৰ্ণিমা বুলি তেওঁলোকে চেলিব্ৰেট কৰে খুব ৰ'দ দিছে মই বজাৰ কৰিলোঁ যিহেতু লক্ষ্মী পূজা বুলি ক'লে পূজা ভাগ নাপাতিলে একদমেই ভাল নালাগে আৰু লক্ষ্মী পূজা বুলি ক'লে মনটো ৰাতিপুৱাৰ পৰা কিয় নাজানো মোক খুব ভাল লাগি থাকে পৰহিৰ পৰা ঘৰ চাফা কৰিছোঁ পূজা বুলি ত' এতিয়া নাৰিকল আমপাত তাৰপিছতে ধূনা বান ধূনা তামোল পাণ চবখিনি লৈ আহিছোঁ ৰাতিকে অকণমান আয়োজন কৰিছোঁ মই খোপাই গৈছোঁগৈ খোজকাঢ়ি আহি আছোঁ ৰ'দ দি আছে তাতে মাইৰাক স্কুলত থৈ বাহিৰে বাহিৰে গ'লোঁ বস্তুখিনি লৈ পেলাই এই আহি আছোঁ আৰু এতিয়া গৈ পেলাই যদি পাৰোঁ সময় হয় এতিয়া টাইম মিলে লক্ষী জেগাখিনি ঠিক কৰিবলৈ চেষ্টা কৰিম কিয়নো ভাত বনাব লাগিব ভাত পানী বনাই মেলি আকৌ আঢ়ৈটা চৰি দুটা বজাত মাইৰাক আনিবলৈ যাব লাগিব আপোনালোকে ভিডিঅ'টো চাই যাব মই যিমান পাৰোঁ কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে মই এতিয়া ঘৰলৈ গৈ লওঁ তেনেহ'লে হা ঘৰ আহি পালোঁ পোৱাৰ পিছত এয়া আকৌ কাম ষ্টাৰ্ট কৰিবলৈ ল'লোঁ কাৰণ বেছি সময় হাতত নাথাকে এয়া লক্ষীৰ কাম মানে লক্ষীৰ জেগাখিনি চাফা কৰিব লৈছোঁ আৰু লক্ষীৰ ওচৰত যিটো মোৰ তামৰ এটা পাত্ৰ আছে তাৰ ওপৰতে মই চাকিটো দি থওঁ সদায় তেলপুৰি আচলতে ৰংটো বেয়া হৈ গৈছে তেতেলি থাকিলে ভাল হয় চাফ কৰিবলৈ মই এতিয়া অকণমান বাচন থোৱাটোৱে চাফা কৰি দিছোঁ তেতিয়া অকণমান চিকচিকীয়া আৰু লক্ষীৰ যিখিনি বাচন বৰ্তন সেইখিনি একদম চাফাকৈ চিকচিকীয়াকৈ থাকিলে বৰ ভাল লাগে নহয়নে আৰু কি হ'ল জানেনে মই ভিডিঅ'টোত কথাও কৈ আছোঁ ইফালে মই ভইচ অভাৰো দি থাকিব লগা হৈছে ছাইডত মই লক্ষী পাচালিখন লগাই থৈছিলোঁ টিভিত অকণমান ছাউণ্ডটো আহিলে কাৰণে কালি ভিডিঅ'টো আপলোড কৰিছিলোঁ কপিৰাইট লাগিলে আকৌ ডিলিট কৰি পেলাই নতুনকৈ মই ভইচ অভাৰ দি পেলাই এতিয়া আজি আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু এয়া কামত লাগি আছোঁ যিমানখিনি পাৰোঁ সোনকালে কৰিবলৈ চেষ্টা কৰোঁ আৰু এইটো ভালদৰে ধুই দিয়াৰ পিছত যিটো বাতিটো ধুইছিলোঁ ইমান ধুনীয়াকৈ চিকচিকাই গ'ল চাওকচোন তেতেলি মৰা হ'লে চাগে আৰু অলপ চিকচিকিয়ালেহেঁতেন এতিয়া আজিলৈ হৈ যাব আৰু লক্ষীমা এতিয়া সন্তুষ্ট হয়নে নহয় নাজানো এতিয়া গোটেই জেগাখিনি অকণমান তিতা কাপোৰ এখনলৈ চাফা কৰিছোঁ আৰু সেইটো গিলাচত আছিলে ৰাতিপুৱা দিয়া লক্ষীৰ পানী ৰাতিপুৱা যিহেতু ধূপ জ্বলাইছিলোঁ সেইকাৰণে সেইখিনি পানী চেঞ্জ কৰি নিদিওঁ চেঞ্জ কৰি থাকিবলৈ লক্ষীৰ জেগাখিনি পানীখিনি বেয়া লাগে আচলতে সেইটো কাৰণে বাকী যিখিনি অকণমান লেতেৰা হৈ আছে সেইখিনি চাফা কৰোঁ আচলতে লক্ষীৰ জেগা সদায় চাফা কৰা হয় মই ধূপ চাকি জ্বলাওঁতে সদায় কাপোৰখনে অকণমান মোহাৰোঁ কিন্তু লক্ষী পূজা বুলি ক'লে কিবা এটা অকণমান স্পেচিয়েল হয় নহয়নে আৰু এই চাকিকেইটা চাওক প্লাষ্টিকৰ হয় মই কলকাতাত থাকোঁতে কিনিছিলোঁ ছটা আছিলে যিহেতু সৰু ল'ৰা ছোৱালীয়ে চাকি চুই দিয়ে বা ফুৱাই দিয়ে আমাৰ মাইৰাইটো গৈ পেলাই ফুৱাই দিয়েগৈ কেতিয়াবা ধেমালিতে সেইটো মই কলকাতাত থাকোঁতে কিনিছিলোঁ তাতে অকণমান পানী দি দিব লাগে পানী দিলে খুব ধুনীয়াকৈ জ্বলি যায় ওপৰৰ লাইটাৰৰ নিচিনা অকণমান বগাকৈ দেখিছে শলিতাডালৰ নিচিনা তাতে পানী দি দিয়াৰ লগে লগে খুব ধুনীয়াকৈ জ্বলি যায় একদম ধৰিব নোৱাৰি দূৰৰ পৰা চাকিয়ে সঁচাসচি চাকিয়ে হয়নে প্লাষ্টিকৰে চাকি হয় ডেকৰেশ্যনৰ কাৰণেও খুব ধুনীয়া হয় যেতিয়া মই ৰাতি লগাম তেতিয়া আপোনালোকক দেখুৱাম এইটো আপোনালোকে যদি পাৰে কিনিব পাৰিব অনলাইনতো পায় অফলাইনতো পায় আৰু এইটো আছিলে এটা ৰূপৰ কইন বেংগালোৰত থাকোঁতে কিনিছিলোঁ সেইটো অকণমান এতিয়া ধুই দিব লাগিব অকণমান লেতেৰা হৈ গৈছে তেল চিকটি লাগি লক্ষীক চাফা কৰা হৈ গ'ল ধুনীয়াকৈ আৰু যিখিনি মালা আছিলে পুৰণা মালাখিনি ভালকৈ ধুলোঁ ধোৱাৰ পিছত সেইখিনি মালাকে মই এতিয়া পিন্ধাই দিছোঁ আৰু এই ধানখিনি দেখিছেনে বিয়াৰ পিছত যেতিয়া প্ৰথম গুৱাহাটী গৈছিলোঁ গুৱাহাটীত থাকোঁতে কিনিছিলোঁ চানমাৰীৰ বজাৰৰ পৰা যিহেতু আমি চানমাৰীত আছিলোঁ আৰু ধানখিনি পেলাই দিবলৈ বেয়া লাগে কাৰণে আৰু য'তে ত'তে মোৰ ধান বিচাৰিবলৈ আচলতে দিগদাৰ হয় বেংগালোৰত থাকোঁতে ক'ত বিচাৰিম কলকাতাত থাকোঁতে ক'ত বিচাৰিম সেইকাৰণে একেখিনি ধানকেই মই থৈ দিছোঁ লক্ষীৰ নামতে থৈ দিছোঁ আৰু প্ৰত্যেক বছৰে ভালকৈ চাফা কৰি সেইখিনিয়ে মই দি দিওঁ আৰু এইখিনি হৈছে মোৰ বজাৰৰ টোপোলা কি কি আনিলোঁ এইখন চাওক লক্ষীৰ কাৰণে এখন চুন্নী আনিলোঁ ইমান ধুনীয়া মৰম লগা সেইটো কাৰণে এইখন লৈ আহিছোঁ এইখন মাক পিন্ধাম এতিয়া
আৰু এইখিনি হৈছে ফুল মই পদুম ফুল বিচাৰিছিলোঁ ৰঙা পদুম ফুল যিহেতু নাপালোঁ সেইটো কাৰণে নাৰ্জী ফুল পালোঁ নাৰ্জী ফুলকে লৈ আনিলোঁ নাৰ্জী ফুল দি পেলাই থাপনাখন অকণমান ধুনীয়াকৈ সজাই দিম আৰু আনিলোঁ আপোনাৰ এয়া হৈছে এটা ধূনাবান ধূনা দিব লাগিব ধূনা দিলে যিহেতু অকণমান ভাল লাগে ন ঘৰটো ধুনীয়া গোন্ধাই মনটো কিবা পবিত্ৰ পবিত্ৰ লাগে এটা আনিলোঁ নাৰিকল নাৰিকলৰ যিটো চিৰা বনাব লাগিব মানে চিৰাৰ লগত নাৰিকল দি পেলাই যিটো লক্ষীক আমি প্ৰসাদ দিওঁ সেইটো আৰু এয়া হৈছে ধূনা ধূনা ইয়াত বহুত বিচাৰিলোঁ নাপালোঁ লাষ্টত গৈ পেলাই পূজাৰ দোকানখনত গৈ অৱশেষত মই ধূনা পালোঁগৈ আৰু এয়া আনিলোঁ আমপাত আমপাতো পালোঁ আমডালি গাঁঠিব লাগিব এইখিনিয়ে হৈছে আজিৰ বজাৰ আৰু এয়া আনিলোঁ পাণ আৰু তামোল তামোল যিহেতু ইয়াত আমাৰ নিচিনা যিটো তামোলটো নহয় ইয়াত চুফাৰি পায় এইটো একদম খাবলৈ হ'লে এলাপচা মানুহৰ দাঁত যাব যিহেতু এওঁলোকে ইয়াত তামোল নাখায় মানে পূজাতহে ব্যৱহাৰ কৰে আৰু পাণখিনিও একদম দীঘল দীঘল আমাৰ নিচিনা নহয় আৰু এইখিনি চুফাৰি চব অকল পূজাৰ কাৰণেহে তেওঁলোকে তামোল পাণটো ব্যৱহাৰ কৰে সেইকেইটাই মই আনিলোঁ বজাৰৰ পৰা এয়া মোৰ হৈ গৈছেগৈ লক্ষীৰ কাম আৰু এয়া আমপাত দি দিছোঁ আৰু এইটো দেখিছেনে তামৰ আমপাত হয় পাঁচটীয়া আমপাত মই এবাৰ দেউতাক কৈছিলোঁ দেউতা মোক আমপাত আনি দিবচোন গুৱাহাটীত মোৰ আমপাত বিচাৰি ফুৰিবলৈ দিগদাৰ হয় য'তে ত'তে পোৱা নাযায় যে দুটা আনিব এটা যোৰহাটৰ ঘৰখনত থ'ম যদিও পায় তাতে আমপাত তথাপিতো আপুনি দুটা আনিব এটা যোৰহাটৰ ঘৰখনত থ'ম আৰু এটা মই গুৱাহাটীলৈ লৈ যাম আৰু সেই দেউতাই আনি দিয়া আমপাতটোৱে মই এতিয়াও চলাই আছোঁ ভালকৈ ধুই দিলে আচলতে চিকচিকা হৈ যাব ধোৱা নাই কাৰণে অকণমান ৰংটো ক'লা পৰি গৈছে আজি হঠাৎ মানে এই আমপাতটো দেখি মোৰ দেউতালৈ খুব মনত পৰি গ'ল দেউতা গুচি গ'ল কিন্তু দেউতাই যিটো মোক আমপাত আনি দিছিলে সেইটোতো সদায় জনম জনমৰ কাৰণে থাকি গ'ল এইটো আজি এতিয়া থৈ দিম কেঁচা যিহেতু ফ্ৰেছ আমপাতটো মই দিছোঁৱেই এইটো আমপাত আকৌ পিছত যেতিয়া মোৰ আমপাতৰ নাটনি হ'ব তেতিয়া মই সেইটো আমপাত দি দিম এতিয়া 5:30 হৈ গৈছে মাইৰা শুই আছে স্কুলৰ পৰা আহি তাইক ভাত পানী খুৱাই আজৰি হ'লোঁ এয়া ৰাতি লক্ষী পূজাৰ কাৰণে যা যোগাৰ কৰিছোঁ আমপাত আনিছিলোঁ যে অথনি এতিয়া ভাবিলোঁ দৰ্জাৰ সন্মুখতে দুফালে দুটা গজাল লগাই থোৱা আছে ভাবিলোঁ আমদানি লগালে ভাল লাগিব তো এইটো এতিয়া আমদানি গাঁঠি পুৰা ক্ৰমে চলি আছে লক্ষীক আদৰাৰ প্ৰস্তুতি এতিয়া লক্ষী আহে নে নাহে নাজানো আৰু আপুনি লক্ষী কথা নাপাব আঠটা হৈছে আৰু এতিয়া এতিয়া আমি ইয়াতে থৈ দিম যেতিয়া আন্ধাৰ হ'ব মাইৰা শুই উঠিব তেতিয়া লগাম তাই দেখি খুব ভাল পাব ধূনাবান এটা আনিছিলোঁ যে সেয়া ধুই পেলাই অকণমান ৰ'দত শুকুৱাই থৈছিলোঁ আৰু এয়া তেওঁ কলকাতাতে অনা চাকি 4টা নতুন চাকি আছিলে আজি নতুন চাকি জ্বলাব লাগে যে সেইটো কাৰণে এয়া 4টা চাকি ধুই আৰু ৰ'দাই থৈছিলোঁ আমদালিখিনি গাঁঠি হৈ যোৱাৰ পিছতে এয়া অলপ অলপ সন্থা লগাৰ নিচিনা হৈছে আৰু সেইখিনি সময়তে মই হাতত অলপমান পানী লৈ পেলাই বাতি এটাতে পানী লৈ লৈছোঁ সেইখিনি অকণমান মই গোটেই ঘৰটোত ছটিয়াই দিম সৰুতে আচলতে মাক দেখিছিলোঁ মায়ে লক্ষী পূজাৰ দিনা সন্ধিয়া লগাৰ সময়ত যেতিয়া চাকি জ্বলায় চাকি জ্বলোৱাৰ আগে আগে গোটেই ঘৰখনত ঘৰটো আকৌ এবাৰ সাৰি লৈ পানী ছটিয়াই সেইখিনি কথা আচলতে মনত ৰখি গৈছিলে মাক দেউতাকে যিয়ে কৰে সন্তানেও সেয়াই শিকে বুলি কয় সেয়াও আজি মই এনেদৰে কৰি ল'লোঁ সেয়া সন্ধ্যা লাগিলে 7টা বাজিলে এতিয়া যিহেতু 7টা বজাৰ পিছতহে অলপ দেৰিকৈহে মিলিব আহা মই পোচাব নমাহা তাৰপিছতে এয়া মই হালধীয়া কাপোৰ পিন্ধিলোঁ মায়েৰে ধুনুচোলা পিন্ধিলে তাই ক'ৰবাত বোলে লক্ষী পূজা চাবলৈ যায় এতিয়া ক'ত যায় নাজানো অকণমান তললৈ উলিয়াই দিব লাগিব ধুনীয়াকৈ ড্ৰেছ ড্ৰেছ কৰি ৰেডি হৈ আছে মায়েৰা হেল্ল' ফ্ৰেণ্ডছ কৈ দিয়া লক্ষ্মী পূজাৰ শুভেচ্ছা থাকিলে কোৱা সকলোৰে মংগল হওক লক্ষী ওচৰ যা যোগাৰ কৰি আছোঁ এতিয়া অথনি যে লগাইছিলোঁ আমদানিডাল সেইডাল লগাই লওঁ
এতিয়া আকৌ ভিডিওটো কন্টিনিউ কৰিছো আপোনালোকে ভিডিওটো চাই যাব এতিয়া এয়া দিবলৈ লৈছো চাউল আৰু তাতে এটা দিছো পইচা সবৰে নিয়মবোৰ আচলতে বেলেগ বেলেগ হয় আমি সৰুৰ পৰা ঘৰত মা কেনেকৈ দিয়া দেখি আহিছিলোঁ সেইটো কাৰণে এয়া ময়ো দিবলৈ লৈছো বজাৰ কৰিলোঁ কিন্তু কলপাত আনিবলৈ পাহৰিলোঁ তলত এটা আমপাত দি দিছো চাব তোমাকো চাব হা তুমি এইটো ধৰি থাকাচোন এইটো ধৰা এইটো এইটো এনেকৈ ধৰা লাহেকৈ ধৰা অঁ আঁতৰি দিয়া এতিয়া মামু কি কবা কোৱা নমু অহা নাই মই এতিয়া চাকি দিম ধূপ দিম নমু আহিব ৰবা নমু ফালে চাই থাকা লক্ষ্মীৰ মাৰ খং উঠিব দেই এই গছ যে অথনি মই দেখুৱাইছিলোঁ দুপৰীয়া আপোনালোকক সেয়া চাওক মায়েৰে খেলি আছে পানী দি পেলাই আৰু দেউতাক অফিচৰ পৰা অহাৰ পিছতে তাইৰ কাৰণে আজি লক্ষী পূজা বুলি কটন কেণ্ডি লৈ আহিছে আৰু কটন কেণ্ডি পাই একদম তাইৰ দিল খুচ আৰু সেইটো কাৰণে ভিডিঅ'ত দেখুৱাইছেহি আনফালে এয়া মই শৰাইখন আগবঢ়ালোঁ কিন্তু শৰাইখন আগবাঢ়োঁতে ভিডিঅ'টো মই অন কৰিবলৈ থাকি গ'ল সেইটো কাৰণে ভিডিঅ' কৰা নহ'লে আৰু এয়া লৈ আহিছিলে লক্ষীৰ কাৰণে বগা মিঠাই সেইখিনিও মই এয়া একেলগে আগবঢ়াই দিছোঁ আৰু এইখিনি হৈছে চিৰা নাৰিকল দি পেলাই যিটো আমি লক্ষীক প্ৰসাদ দিওঁ লক্ষীয়ে খাই ভাল পায় বুলি কয় সেইখিনি এয়া একেলগে আগবঢ়াই দিলোঁ আৰু আনফালে এয়া মই বনাই আছোঁ অকণমান খীৰ লক্ষ্মী পূৰ্ণিমাৰ দিনাখন অমৃত বৰষে বুলি কয় আৰু সেই অমৃত পায়সত অলপমান পৰিলে এইখিনি পায়স খালে অমৃতৰ সমান হয় বুলি কয় সেইটো কাৰণে আগতে এইবিলাক কথা ইমান গম নাপাওঁ এতিয়া
ইন্টারনেটৰ যুগত সকলোখিনি কথা গম পোৱা গৈছে আৰু আমি যাক থাকো পুনে তাত তেওঁলোকে লক্ষ্মী পূর্ণিমাটো কোজাগিৰি বুলি কয় আৰু তেওঁলোকে হেনো আগৰ পৰাই নিছে মাইৰা উৎপাত পায়কখিনি বনাই মানে ৰাতি বাহিৰত থৈ দিয়ে চন্দ্ৰ যিটো ৰেঙনি মানে পায়কত পৰে আৰু সেইটো তেওঁলোকে মুনলাইট খীৰ বুলি কয় আজি ইয়াতে বিলাব মুনলাইট খীৰ নাজানো যাওঁ যদি সময় পাৰোঁ মিলাব পাৰোঁ তেতিয়াহ'লে যাওঁ তেনেহ'লে মই এইখিনি বাহিৰত থৈ দিওঁ মোৰ মতে ককৰচে স্পৰ্শ কৰিবই সবকে খাবলে দিব লাগিব যে নজান পৰি গৈছে টেষ্টি হৈছে নে আজিৰ ভিডিঅ'টো মই তেনেহ'লে ইমানতে সামৰিছোঁ যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ ধন্যবাদ।